পশুপালন বিভাগৰ মৈত্ৰীকৰ্মীৰ মাহিলী পাৰিতোষিকৰ দাবী। সদ অসম মৈত্ৰীসন্থাৰ অন্তৰ্গত কামৰূপ জিলাৰ মৈত্ৰীসন্থাই তেওঁলোকৰ কামৰ বিপৰীতে মাহিলী পাৰিতোষিক দিবলৈ চৰকাৰৰ ওচৰত দাবী জনায়। ছয়গাঁও কলাকৃষ্টি বিকাশ কেন্দ্ৰত আজি অনুষ্ঠিত সংবাদমেলত কামৰূপ জিলা মৈত্ৰীসন্থাৰ সভাপতি সফৰুদ্দিন আৰু সাধাৰণ সম্পাদক প্ৰদীপ কলিতাই এই দাবী উত্থাপন কৰে। সংবাদমেলত সন্থাৰ সম্পাদক প্ৰদীপ কলিতাই কয় যে পশুপালন বিভাগত কৰ্মৰত মৈত্ৰীকৰ্মীসকলে বিনা বেতনে গৰুৰ কৃত্ৰিম প্ৰজনন, পশুক ভেকচিন দিয়াকে ধৰি বিভাগীয় কৰ্তৃপক্ষই দিয়া সকলো দায়িত্ব নিষ্ঠা সহকাৰে পালন কৰি আহিছে যদিও চৰকাৰী প্ৰশিক্ষণপ্ৰাপ্ত এই মৈত্ৰীকৰ্মীসকলক মাহিলী কোনো পাৰিতোষিক নিদিয়ে, যাৰ ফলত পশুপালন বিভাগত কৰ্মৰত এই মৈত্ৰীকৰ্মীসকলৰ পৰিয়ালৰ ভৰণ পোষণ দিয়াৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। আনহাতে মৈত্ৰীকৰ্মীসকলৰ পিছত নিয়োগ কৰা পশু সখীসকলক চৰকাৰে মাহিলী নিয়মীয়া পাৰিতোষিক দি আছে বুলি সম্পাদকগৰাকীয়ে শুভেৰে কৈ তেওঁলোকৰ দাবী মানি নল'লে অনাগত দিনত আন্দোলনৰ দৰে বিকল্প ব্যৱস্থা ল'বলৈ বাধ্য হ'ব বুলি মন্তব্য কৰে। সন্থাৰ সভাপতি সফৰুদ্দিন কয় যে চৰকাৰীভাৱে প্ৰশিক্ষণপ্ৰাপ্ত কৰ্মীসকলক অসম চৰকাৰৰ পশুপালন মন্ত্ৰীয়ে নিয়মীয়া পাৰিতোষিক দিয়া প্ৰতিশ্ৰুতি পালন নকৰাত ক্ষোভ ব্যক্ত কৰি দিনে নিশাই বিভাগীয় কামত ব্যস্ত থাকি ৰাইজৰ সেৱা আগবঢ়োৱা মৈত্ৰীকৰ্মীসকলক নিয়মীয়াভাৱে পাৰিতোষিক দিবলৈ চৰকাৰক আহ্বান জনায়। এই সংবাদমেলত কামৰূপ জিলা মৈত্ৰীসন্থাৰ উপসভাপতি অনামিকা শৰ্মাৰ লগতে কেইবাগৰাকীও সদস্য উপস্থিত থাকে। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৈৰ প্ৰতিবেদন, অল আছাম নিউজ 30। আজিলৈ আমাৰ দৰে এনেকুৱা আমাৰ ছিনিয়ৰ যিখিনি জি এম বুলি কয় আমি গোপাল মিত্ৰ দাদাসকলেও মানে আমাৰ এই বিভক্তৰ লগত অতপ্ৰোতভাৱে জড়িত হৈও তেওঁলোকে যিবিলাক পশুপালন বিভাগত যিখিনি তেওঁলোকে বৰঙণি আগবাঢ়িছে তেওঁলোকৰ দৰে আমিও এজন আমিও এটা মৈত্ৰীকৰ্মী। আমি 2020 চনৰ পৰা অতপ্ৰোতভাৱে চৰকাৰৰ প্ৰত্যেকটো আমি পশুপালন বিভাগৰ প্ৰত্যেকটো কামত অতপ্ৰোতভাৱে জড়িত হৈ আহিছোঁ আৰু কিন্তু আমি যিবিলাক কাম কৰোঁ সেই কামৰ পাৰিশ্ৰমিক হিচাপে আমি চৰকাৰৰ ফালৰ পৰা একো সুবিধা পোৱা নাই। বিশেষকৈ আমাৰ কৰ্ম যে আমি ফিল্ডত এনেকুৱা কাম কৰোঁ গাই গৰু কৃত্ৰিম প্ৰজনন, তাৰপিছতে ভেকচিনেশ্যন য'ত নেকি আপোনাৰ FMD ব্ৰুচেলা মাৰাত্মক এটা ভেকচিনেশ্যন সেইটো মানে কৰিব মানুহৰ আমাৰ সতীৰ্থ কিছুমানৰ প্ৰাণো গৈছে বা কিছুমান বিকলংগ হৈছে সেনেকুৱা ভেকচিনো আমি মাৰোঁ। তাৰপিছতে HSVU বুলি আছে সেইবিলাকো ভেকচিন কৰোঁ। গতিকে আমি এটাই অনুৰোধ কৰিছোঁ আমি আমাৰ পাৰিশ্ৰমিক আপোনালোকে দিয়ক, আমি আমাৰ পাৰিশ্ৰমিক পাব লাগে। আমাৰ মৈত্ৰীবিলাকৰ আমাৰ এখন সংসাৰ আছে, সেই সংসাৰখনৰ দায়িত্ব আমি আজি ৰাতিপুৱা ওলাই আহোঁ। ওলাই আহি কিনে আমাৰ ল'ৰা ছোৱালী হওক বা মাই দেউতাসকলে ভাবি থাকে তেওঁলোকে ওলাই গৈছে তেওঁলোকে কিবা আনি আমাৰ ঘৰখন পোহপাল দিব, কিন্তু আমি কেতিয়াবা এনেকুৱা হয় আমি নিজৰ পৰিয়ালটোৰ কাৰণে এটা মানে বস্তু এপদ বস্তু নিবও আমাৰ সমৰ্থ হওঁ। গতিকে আমি ইমান এটা গুৰুত্বপূৰ্ণ বিভাগত ইমান এটা ডাঙৰ বিভাগ আমি পশুপালন তাতে আমি লাগি থাকি আছোঁ, কিন্তু আমি প্ৰত্যেকটো কৰ্মই আমি বিভাগীয় কৰ্তৃপক্ষৰ যি দায়িত্বৰে সকলো কৰ্ম কৰিব লাগে, কিন্তু আমি তাৰ পাৰিশ্ৰমিক নাপাওঁ। অতি দুখৰ বিষয় আমি তাৰমানে য'ত নেকি আজিকালি ভেকচিনেশ্যন কৰা পইচাখিনিও আমি পাওঁ নাইকিয়া। গতিকে আমি আপোনালোকৰ মাধ্যমেদি আমি চৰকাৰৰ ওচৰত এটাই দাবী কৰিছোঁ আমি আমাৰ কৰ্ম কৰি গৈছোঁ, গতিকে আপোনালোকে আমাক পাৰিশ্ৰমিক দিব লাগে। আমি আজি নাখে নৰে কেনেকৈ সংসাৰ চলাম, আমাৰ এটা ইমান ডাঙৰ পৰিয়াল আছে, গতিকে আমি চৰকাৰ বেতন নাপায় কিন্তু অকল একমাত্ৰ সদৌ অসম মৈত্ৰীকৰ্মীসকল আৰু আমাৰ গোপাল মিত্ৰ আমাৰ দাদাসকল আমি মাত্ৰ মানে কি কাম কৰি বিনিময় মানে বেতন নাপাওঁ, বিনা বেতনে আমাৰ কাম কৰিব লাগে। গতিকে চৰকাৰক এটাই অনুৰোধ কৰিছোঁ যদি আপোনালোকে আমাৰ পৰা আৰু বহুত বিচাৰে তথাপি আমি দিয়াত আপত্তি নাই। আমি যথেষ্ট আমি ৰাতিপুৱা 7 বজাৰ পৰা ওলাওঁ, ওলাই আমি ঘৰ পাওঁতে আমাৰ গধূলি ৰাতি 8 ঘণ্টামান বাজি যায়। চৰকাৰৰ প্ৰত্যেকটো যিখিনি বিভাগীয় কৰ্তৃপক্ষ যি কাম দিয়ে সকলো আমি পুংখানুপুংখভাৱে কাম কৰি আছোঁ। গতিকে এনেকুৱা ক্ষেত্ৰত আমাক চৰকাৰে এনেকুৱাকৈ মাহিমাৰ চকু দি আমাক চাব নালাগে। আমি তেওঁলোকৰ ওচৰত এটাই বিনম্ৰভাৱে অনুৰোধ, আমাৰ পৰিয়াল আছে, আমাৰ সংসাৰ এখন আছে, আমাৰ পৰিয়ালৰ পিনে চাই আমাৰ মানে কৰ্মজীৱনৰ প্ৰতি লক্ষ্য ৰাখি আমাক এটা মাহিলী পৰিতোষিক দিব লাগে। গতিকে আমি এটাই অনুৰোধ কৰিছোঁ, গতিকে আমাক মাননীয় বিভাগীয় মন্ত্ৰী মহোদয় আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয় আমাৰ প্ৰতি এটা সুদৃষ্টি দিয়ক, দৃষ্টিগোচৰ হওক আমাৰ এই দাবীৰ। আমি যিখিনি আমি তেওঁলোকক সৰজৰে দাবী কৰিছোঁ যদি আমাৰ এই দাবীখিনি তেওঁলোকে নামানে তেতিয়াহ'লে আমি অন্য বিকল্প পদ্ধতি ল'ব লাগিব, আমি আন্দোলনমুখী কাৰ্য মানে ব্যৱস্থা ল'ব লাগিব। গতিকে আমাৰ সেইবিলাকলৈ যোৱাৰ ইচ্ছা নাই, তেওঁলোকে আমাক বাৰম্বাৰ মাতি বেতনেৰে কাম কৰি আছে।
আমার আগর সতীর্থ কই গেছে বিনা বেতনে আমি কাম করি আছো। চাও আজ অঙ্গনবাদী কর্মী ওয়ার্কার হেল্পার তো দরমা পাই আছে, পশুসুখীসকলৰ দরমা পাই আছে, কৃষিসুখীসকলৰ দরমা পাই আছে, তারপর আমরা আশা কর্মীবিলাকে পাই আছে। এনেকুৱা কোনো পদ নাই যত নাকি দরমহা নাই। আমি কেবল মৈত্রী সমাজে দরমা পোৱা নাই বা মাহিলী পাৰিতোষিক পোৱা নাই, আমাৰ পৰিয়াল চলা এনেকুৱা অৱস্থা হৈছে যে পানীত হাঁহ নচৰা অৱস্থা হৈ গৈছে। আমাক চৰকাৰে চকু দিয়ক, আমাক কিবা এটা দিয়ক, আমি দাবী কৰা নাই। আমাৰ এপাৰ্টমেণ্ট চাকৰি লাগে, আমাৰ স্কেল হিচাপত দৰমহা লাগে, আমি সেনেকৈ একোৱেই দাবী কৰা নাই। চৰকাৰে আমাক কেৱল দৃষ্টি দিবলে, আমাক কিবা এটা দিলেই হ'ল, আমাৰ পৰিয়ালটো চলাত অলপ সহায় কৰিলেই হ'ল, এইখিনি আমাৰ ক'বলগীয়া। তাৰপিছত আৰু এনেকুৱা এটা ডিপাৰ্টমেণ্ট য'ত নেকি আমাৰ প্ৰত্যেকটো কামতে আমি হাৰে হিমুজি লাগি আছোঁ। অলপ কেইদিন আগতে আমাৰ মন্ত্ৰী মহোদয় অতুল বৰা ডাঙৰীয়াৰ এটা বিবৃতি শুনিছিলোঁ যে তেখেতে কৈছে কৃষকসকলে গৰু পুহিব লাগে, গাখীৰ উৎপাদন কৰাব লাগে, গাখীৰ খাব লাগে আৰু সুস্বাস্থ্যৰ অধিকাৰী হ'ব লাগে। সুস্বাস্থ্যৰ অধিকাৰী হ'বলৈ যদি গাখীৰ খাব লাগে, সেই গাখীৰৰ প্ৰডাকশ্যনটো যদি বঢ়াব লাগে, তেনেহ'লে নিশ্চয় উন্নত জাতৰ এটা গৰুৰ প্ৰয়োজন আছে। উন্নত জাতৰ গৰু কিন্তু আমাৰ কৃষক বন্ধুসকলে কিনিব নোৱাৰে, তাত 1.5 লাখ টকাৰ এটা প্ৰয়োজন আছে। গতিকে আমি লোকেল গৰু উন্নত জাতৰ হাৰৰ বীজ আমি মাননীয় আমাৰ বিভাগীয় মন্ত্ৰী মহোদয় আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি এটা কথাই অনুৰোধ কৰিম। আমি চাওক আজি পশুপালন বিভাগৰ লগত ওতঃপ্ৰোতভাৱে আমি মৈত্ৰীকৰ্মী হিচাপে লাগি আহিছোঁ আৰু আমি আমাৰ কৰ্ম কোনোদিন আমি গাফিলতি কৰা নাইকৈ আমি কৰ্মত যথেষ্ট গুৰুত্ব দিছোঁ। আৰু আমি চাওক ৰাতিপুৱাৰ পৰা হওক যিদিনাই আমি বিভাগীয় কৰ্তৃপক্ষ আমাক বিচাৰে তেতিয়াৰ পৰা আমি ৰাতিপুৱাই ওলাই আহি গোটেই দিনটো আমি বিভাগীয় কাম কাজ কৰোঁ। কিন্তু আমি ঘৰলৈ যাওঁতে আমি সুধা মুখ এখনেৰে যাব লাগে, আমি আৰ্থিক সংকটত ভুগিছোঁ। গতিকে আমি এনেকুৱা এটা আৰ্থিক আমি এনেকুৱা কৰ্মী হৈ য'ত নেকি এটা পশুপালন বিভাগৰ এনেকুৱা বিভাগৰ এটা কৰ্মী হৈ আমি বহু আৰ্থিক সংকটত ভুগিছোঁ। আমাৰ ভৱিষ্যত কোনো নিৰাপত্তা নাই। আজি আমি আছোঁ, কালি যদি এটা গৰুৱে আমাক আক্ৰমণ কৰি আমাৰ কিবা এটা অংগখুত কৰি দিয়ে তেতিয়া আমাৰ মানে পৰিয়ালটো চলিবলৈ মোৰ যিহেতুকে আমাৰ ওপৰতে নিৰ্ভৰ কৰি পৰিয়ালটো চলে। গতিকে আমি তেনেকুৱা এটা আমাৰ ভৱিষ্যত নোহোৱা কাম এটা আমি কৰি আছোঁ। গতিকে মহোদয়ক আমি মুখ্যমন্ত্ৰী মহোদয়ক আৰু আমাৰ পশুমন্ত্ৰী মহোদয়ক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, আমি আমাৰ পৰিশ্ৰমিক হিচাপে তেওঁলোকে আমাক কিবা এটা মাহিলী পাৰিতোষিক দিয়ক। আমি দাবী কৰা নাইকা, আমাৰ কথা হ'ল কি আমি পৰিয়ালটো চলাব লাগে, আমাৰ ভৱিষ্যত কোনো ভৱিষ্যত নিৰাপত্তা নাই। গতিকে আজি আমি যিটো কৰ্মত লাগি আছোঁ আৰু ভৱিষ্যতে ইয়াতকৈ আমি ভাল ধৰণে লাগিম। আৰু গতিকে আমি এই মাধ্যমেদি আমি তেখেতসকলক অনুৰোধ জনাইছোঁ, গতিকে আমাক এটা ভৱিষ্যত নিৰাপত্তা হিচাপে আমাক কিবা এটা দিয়ক আৰু আমাৰ মাহিলী পাৰিতোষিক ব্যৱস্থা এটা কৰক, এইখিনিয়ে ক'বলগীয়া। মই আজি ক'বলৈ ওলাইছোঁ এইখিনিয়ে যে আপোনালোকৰ মাধ্যমেৰে আমি আমাৰ বিভাগীয় মন্ত্ৰী তথা আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি অনুৰোধ জনাব খুজিছোঁ যে তেখেতে যেন আমি যে মৈত্ৰী হিচাপে এইটো ডিপাৰ্টমেণ্টত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ, দুখীয়া ৰাইজক যে আমি উন্নত মানৰ গৰু উপহাৰ দি কিনে তাত যে আমি গাখীৰৰ উৎপাদন বঢ়াই আছোঁ তাত আমাৰ অৰিহণা আছে। গতিকে মন্ত্ৰী মহোদয়ে আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে আমাক কিবা এটা কৰক। তাৰপিছতো এনেকুৱা কোনো ডিপাৰ্টমেণ্ট নাই য'ত নেকি মাহিলী পাৰিতোষিক পোৱা নাই বা কোনো দৰমহা পোৱা নাই। আমি কেৱল মন্ত্ৰী সমাজে এইটো ডিপাৰ্টমেণ্টত ভেটেনাৰী ডিপাৰ্টমেণ্টত আমি একোৱেই পোৱা নাই চৰকাৰৰ ফালৰ পৰা। আমি বাৰে বাৰে তেখেতসকলক অনুৰোধ জনাইছোঁ, এতিয়াও অনুৰোধ জনাওঁ আপোনালোকৰ মাধ্যমেৰে, তেখেতসকলে যেন আমাৰ কিবা এটা কৰে। মানে আমি ডাইৰেক্টলি কোৱা নাই যে আমাৰ চাকৰি লাগে, দৰমহা লাগে, আমাৰ পৰিয়াল চলাতকৈ আমাক কিবা এটা সহায় কৰক, এইখিনি আমাৰ ক'বলগীয়া।